নমস্কার আপোনালোকে চাই আছে দা স্পট অন ষ্টুডিঅ'ত মই সুস্মিতাই বহুত্বত লৈ আহিছো এটা ডাঙৰ খবৰ এবাৰ মণিপুৰৰ দৰে হিংসাত্মকৰ ঘটনা মিজোৰামতো সৃষ্টি হৈছে মণিপুৰত যিদৰে উমি উমি জুই জ্বলি আছে ৰাজপথত মৃতদেহৰ শাৰী দেখিবলৈ পোৱা গৈছে ঠিক সেইদৰে এবাৰ মিজোৰামতো মণিপুৰৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে হিংসাত্মকৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে মিজোৰামতো এতিয়া মিজোৰামৰ মেইটেসকলক মিজোৰাম এৰিবলৈ আদেশ দিছে উগ্ৰপন্থী হিংসাত্মক রূপ দিবলে রূপ রূপ হবলে গৈ আছে এবার মিজোরামতো জনায় গেছে এই মুহূর্তৰ সেই ডাঙৰ খবৰ মণিপুৰৰ পিছত এবার মিজোরামতো সৃষ্টি হৈছে গোষ্ঠী সংঘৰ্ষ মণিপুৰৰ প্ৰভাৱ এবার মিজোরামতো পৰিছে মিজোরামত থকা মেইটে সকলক এতিয়া হকিয়নি মেইটে সকলৰ সকলক মিজোৰাম এৰিবলৈ এতিয়া ধমক দিয়া হৈছে হকিয়নি দিছে মিজোৰামৰ উগ্ৰপন্থী সংগঠন এম এন এফ এ 24 ঘণ্টাৰ ভিতৰত মেইটে এৰিব লাগিব মেঘালয় জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে মণিপুৰত যি অঘটন সংঘটিত হৈছিলে এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছিলে কুকি আৰু মেইটে সকলৰ মাজত এক সংঘৰ্ষৰ সৃষ্টি হৈছিলে মণিপুৰ জ্বলি শেষ হৈ গৈছিলে বৰ্তমানে উমি উমি জ্বলি আছে মণিপুৰ বহু লোকে মৃত্যুক আঁকোৱালি লৈছিলে ৰাজপথত দেখিবলৈ পোৱা গৈছিলে মৃতদেহৰ শাৰী আৰু তাৰ পিছতে এটা ভিডিঅ' ভাইৰেল হৈ পৰিছিল আৰু সেই ভিডিঅ'টোৱে পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছিলে মণিপুৰত সেই ভিডিঅ'টো বিশ্বৰ বিভিন্ন প্ৰান্তত ভাইৰেল হৈ পৰিছিল আৰু তাৰ পিছতে সমালোচনা কৰিছিলে ভাৰতক পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ লোকে হাঁহিছিলে যে ভাৰতত এনেধৰণৰ ঘটনা কিয় সঘনাই সংঘটিত হ'বলৈ ধৰিছে আৰু মিজোৰামৰ সেই অশ্লীল জঘন্য ভিডিঅ'ই পৃথিৱীৰ ৰাইজৰ বুকু কঁপাই গৈছিলে আৰু সেই হিংসাত্মকৰ প্ৰভাৱ পৰিছে এতিয়া মিজোৰামতো মিজোৰাম মণিপুৰৰ পিছতে এতিয়া মিজোৰামতো সৃষ্টি হৈছে গোষ্ঠী সংঘৰ্ষ মণিপুৰৰ প্ৰভাৱ এবাৰ মিজোৰামতো পৰা দেখিবলৈ পোৱা গৈছে মিজোৰামত থকা মেইটেসকলক সকিয়নি দিয়া হৈছে মেইটেসকলক মিজোৰাম এৰিবলৈ এতিয়া ধমক দিছে সকিয়নি দিছে মিজোৰামৰ উগ্ৰপন্থী সংগঠন এম এন এফ এ এতিয়া সকিয়নি দিছে মিজোৰাম এৰিবলৈ মেইটেসকলক 24 ঘণ্টা সময় দিছে আৰু 24 ঘণ্টা সময়ৰ ভিতৰতে মিজোৰাম এৰিবলৈ এতিয়া আদেশ প্ৰদান কৰিছে ধমক দিছে উগ্ৰপন্থী সন্থাই যে অতি সোনকালে মিজোৰাম মেইটেসকলে এতিয়া এৰিব লাগিব পুনৰ হিংসাত্মকৰ ৰূপ লৈছে এবাৰ মিজোৰামতো মণিপুৰৰ যি ঘটনা যি উত্তপ্ত পৰিস্থিতি সেয়া মাৰ নাযাওঁতে এবাৰ মিজোৰামতো এক উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে এতিয়া মিজোৰামতো একেধৰণৰ ঘটনাই সংঘটিত হ'বলৈ গৈ আছে নেকি তাক লৈ এতিয়া চিন্তিত চৰকাৰ কিয়নো মণিপুৰৰ দৰে একে প্ৰভাৱ পৰিছে এতিয়া মিজোৰামতো মিজোৰামত সৃষ্টি হৈছে গোষ্ঠী সংঘৰ্ষ মণিপুৰৰ প্ৰভাৱ পৰিছে মিজোৰামত আৰু মিজোৰামত থকা মেইটেসকলক এতিয়া সকিয়নি দিছে মেইটেসকলক মিজোৰাম এৰিবলৈ এতিয়া ধমক দিছে সকিয়নি দিছে মিজোৰামৰ উগ্ৰপন্থী সংগঠন এম এন এফ এ 24 ঘণ্টাৰ ভিতৰত মেইটে এৰিব লাগিব মেঘালয় জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং যে মণিপুৰত যি অঘটন সংঘটিত হৈছিলে দুই জনগোষ্ঠীৰ মাজত মেইটে আৰু কুকিসকলৰ মাজত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে জ্বলি জ্বলি শেষ হৈছিলে মণিপুৰ 3 মাহৰ আগৰ পৰা সেই জুই জ্বলি আছে মণিপুৰত আৰু বৰ্তমানেও হাম কটা নাই সেই জুই বহু লোকে মৃত্যুক আঁকোৱালি লৈছে এই সংঘৰ্ষত মৃতদেহৰ মানুহৰ ঘৰৰ আগে আগে মৃতদেহৰ শাৰী দেখিবলৈ পোৱা গৈছে ৰাজপথত মৃতদেহৰ শাৰী দেখিবলৈ পোৱা গৈছে তাৰোপৰি এটা ভিডিঅ' দুগৰাকীকৈ যুৱতী এগৰাকী কিশোৰী আৰু এগৰাকী 40 বছৰীয়া মহিলাৰ এটা ভিডিঅ'ই সমগ্ৰ বিশ্ব কঁপাই গৈছে সেই ভিডিঅ'টোত কুকি দুগৰাকী কুকি জনগোষ্ঠীয় দুগৰাকী মহিলাক এগৰাকী যুৱতী আৰু এগৰাকী মহিলাক মেইটেসকলে এক জঘন্য কাণ্ড সংঘটিত কৰিছিলে ৰাজপথত অশ্লীল কাণ্ড সংঘটিত কৰিছিলে আৰু সেই ভিডিঅ' বিশ্বৰ প্ৰান্তে প্ৰান্তে ভাইৰেল হৈ পৰিছিলে আৰু ভাইৰেল হৈ পৰাৰ পিছতে ভাৰতক সমালোচনা কৰিছিলে বিশ্বৰ ভিন্ন প্ৰান্তৰ লোকে হাঁহিছিলে ভাৰতক যে ভাৰতত এনেধৰণৰ জঘন্য কাণ্ড কিয় সঘনাই সংঘটিত হ'বলৈ ধৰিছে আৰু তাৰ পিছতে মণিপুৰৰ প্ৰভাৱ পৰিছে এবাৰ মিজোৰামত মণিপুৰৰ পিছতে এবাৰ মিজোৰামত সৃষ্টি হৈছে গোষ্ঠী সংঘৰ্ষ মিজোৰামত থকা মেইটেসকলক এতিয়া সকিয়নি দিয়া হৈছে
মেটে সকলক মিজোরাম এরিবলে ধমক সকিয়নি দিছে মিজোরামর উগ্রপন্থী সংগঠন এম এন এফ এ চৌবিশ ঘণ্টার ভিতর মেটে এরিব লাগিব এতিয়া মিজোরাম জনায় গেছে এই মুহূর্ত রখে ডাঙর খবর।